আমাৰ এইবিলি হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ ধুবুৰী গভৰ্ণমেণ্ট হায়াৰ ছেকেণ্ডেৰী চেণ্টাৰৰ পৰা বহুখিনি আমাৰ মানে ৰুল ৰেগুলেশ্যন ফ'ল' কৰি আৰু ৰাইজৰ সহযোগিতাত আমি ভালকৈ এখন পৰীক্ষা পাতিবলৈ অনুষ্ঠিত কৰিছিলোঁ। এইখন পৰীক্ষাখন আমাৰ ভালেই চলিব আশা কৰোঁ। আমাৰ গোটেইখিনি প্ৰথম সোমোৱা পৰ্বৰ পৰা ষ্টাৰ্ট কৰি আমাৰ CCTV ছাৰ্ভিলেঞ্চটো যিমানখিনি আমাৰ ৰখা হৈছে প্ৰতিটো ৰুমৰ এগেইনষ্টত বাহিৰত যিমানখিনি আমি CCTV ছাৰ্ভিলেঞ্চত ৰাখিছোঁ সেইখিনিৰ ওপৰত বেছ কৰি আশা কৰোঁ মানে আমাৰ আগন্তুক পৰীক্ষাটো ভালকৈ চলিব। ৰুমত CCTV আছে নেকি? ৰুমত প্ৰতিটো ৰুমতে CCTV ছাৰ্ভিলেঞ্চ আৰু আমাৰ ইনক্লুডিং অফিচ ৰুম প্ৰিন্সিপাল ৰুম যিমান ৰুম আমাৰ আছে চব প্ৰতিটো ৰুমতে আমি ছাৰ্ভিলেঞ্চত ৰাখিছোঁ। বাকী আপুনি নিৰাপত্তা কেনেকৈ আছে? বাকী নম্বৰ ৰুমত যিবিলাক ৰুমত আমাৰ বিশেষকৈ পৰীক্ষাৰ্থীসকল যিবিলাকৰ ৰুমত আছে সেইসকলত কিছুমান দুটাও আমি CCTV ৰাখিব লগা হৈছে। এটা ডাঙৰ ৰুমত যেনেকৈ হল ৰুমত ফ্ৰণ্ট ছাইড এণ্ড বেক ছাইড বহুত ছাইড আমি ৰাখিব লগা হৈছে। আৰু ছাৰ্ভিলেঞ্চটো আমাৰ আণ্ডাৰ প্ৰিন্সিপাল কণ্ট্ৰল ৰুমত আমি DVR ছিষ্টেমৰ লগত আমি ৰাখি থৈ দিছিলোঁ। আমি এটা হেৰি পাইছিলোঁ, এটা ছোৱালী এটা নকলৈ আছিল। হয়, আমি গেটত আমি যেতিয়া আমি পুলিচৰ সহযোগত আমি যিমানখিনি আমাৰ টিচাৰ্ছ মানে হেৰি পাছত তেওঁলোকক ভালকৈ আমি চাৰ্জটো এনেকৈ কৰা হৈছে যেনেকৈ তেওঁলোকক যাতে মানে শাৰীৰিকভাৱে নহ'লেও তেওঁলোকক কিছুমান বস্তু আমি কৈ দিছিলোঁ যে আমাৰ চেণ্টাৰৰ নাম সুনাম তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব। তেতিয়া স্বতন্ত্ৰভাৱে এখন দুখনমান আমি হেৰি কাগজো পাইছিলোঁ আৰু দুখন মানে আমি হেৰি পাইছিলোঁ, দুটামান মোবাইলো পাইছিলোঁ তেওঁলোকে নিজে লগ। এটা মোবাইল আমি গেটত হেৰি প্ৰথমে নিজে মই পাইছিলোঁ বেগত, সেইটো মই লগে লগে গাৰ্জেনক অলৰেডি হেণ্ড অভাৰ কৰিছোঁ। আৰু ফাৰ্ডাৰ তেনেকুৱা কোনো ধৰণৰ ষ্টেপ যাতে তেওঁলোকৰ পৰা আমি মানে আশা নকৰোঁ সেইটোও তেওঁলোকে নিশ্চিত কৰিছে। ধন্যবাদ। মানে মোৰ একদম ফুল কনফিডেঞ্চ আছে, মই এইটোৰ লগত বহুত দিন জড়িত আছিলোঁ আৰু কি। মেট্ৰিক পৰীক্ষাটো এই ধুবুৰী যিটো চেণ্টাৰ এইটো খুব প্ৰেষ্টিজফুল স্কুল, সেইটো আপোনালোকে জানেই, খুব পুৰণি স্কুল। ইয়াৰ মেট্ৰিক পৰীক্ষা ইমান বছৰ হৈছে, কোনোরকম কোনো একোই হোৱা নাই। মই বহু বছৰ এইটোৰ লগত জড়িত আছোঁ। এইবেলি মোক সুপারভাইজিং অফিচার ইয়াতে দিছে, কাম চলি আছে, মোৰ কাম আৰম্ভ হৈছে, ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যে আপোনালোকে আমাৰ সেৱা আৰু অসম চৰকাৰৰ পৰা যিটো গাইডলাইন আছে আৰু নতুন শিক্ষানীতি যিটো তাৰ যিমান দূৰ পাৰা যায় মেইনটেইন কৰা হৈছে, মই বিশ্বাস খুব ভাল পৰীক্ষা হ'ব। একদম নিৰাপত্তা আপোনালোকে চাওক, একদম ফুল চিকিউৰিটি ব্যৱস্থা কৰিছে, প্ৰশাসনৰ মানুহ বেলেগ মানুহ এটাও সোমাব দিয়া নাই আৰু তেওঁলোকে ষ্ট্ৰিক্ট ইনষ্ট্ৰাকশ্যন দিয়া আছে। মোৰ ফুল কনফিডেঞ্চ আপোনালোকে পাব, ইয়াতে কোনো একো নহয়।